My dear students, I am going to start a poem, My Mother at 66 by Kamala Das. আজি মই কবিতা এটি আৰম্ভ কৰিম। কবিতাটো হৈছে My Mother at 66 কবি কমলা দাস। So, My Mother at 66. This poem is from Flamingo, the main text. So, এই কবিতাটি ফ্লেমিংগো নামৰ যিখন কিতাপ সেই কিতাপখনত আছে। So, it is a very beautiful poem, easy, simple poem. My Mother at 66 এইটো এটা বৰ সুন্দৰ কবিতা, এটা বৰ সহজ সৰল কবিতা। So, in this poem, the poet Kamala Das, she expresses her feelings having seen her mother at the age 66. It means her mother was at the age of 66. When her mother was at the age of 66, it means when her mother was old. Having seen her mother, what she felt in her heart, she expresses it in this poem very beautifully. My Mother at 66 এই কবিতাটিত কবি কমলা দাসে তেওঁৰ মাকৰ যেতিয়া ৬৬ বছৰ বয়স হৈছিল, এই ৬৬ বছৰ বয়সত মাকক দেখি কবিৰ কেনে অনুভৱ হৈছিল, বা ৬৬ বছৰ বয়স হোৱা মানে তেওঁৰ মাক বৃদ্ধা অৱস্থাত, এই বৃদ্ধা অৱস্থাত তেওঁৰ মাকক দেখি কবিয়ে কেনেকুৱা অনুভৱ কৰিছিল, সেই অনুভৱখিনি এই কবিতাটিত সুন্দৰভাৱে তেওঁ প্ৰকাশ কৰিছে। Now, just above the poem, here a beautiful line is given. A very important line is given. কবিতাটোৰ ঠিক ওপৰতে তাতে পাবা যে বিফৰ ইউ ৰিড এই বুলি এটা সুন্দৰ লাইন দিছে। Aging is a natural process. Have you ever thought what our elderly parents expect from us? So aging means old age. Aging become old. So we become old. Why? It is a natural process. It is a law of nature. So we become old. And have we ever thought what our elderly parents expect from us? What they expect, what they need at their old age? Have we ever thought it? আমি বৃদ্ধ হওঁ, আমাৰ বয়স হয়, কাৰণ এইটো এটা প্ৰকৃতিৰ নিয়ম অনুসৰি আমি কি হওঁ, বৃদ্ধ হওঁ। এতিয়া এই বৃদ্ধা অৱস্থাত আমাৰ বয়োজ্যেষ্ঠসকলে, বৃদ্ধা অৱস্থাত আমাৰ পিতৃ মাতৃসকলে আমাৰ পৰা কি আশা কৰে? আমি কেতিয়াবা এই কথাটো ভাবি চাইছোনে যে বৃদ্ধা অৱস্থাত তেওঁলোকক কি লাগে, তেওঁলোকে কি বিচাৰে, কি আশা কৰে? With lots of love and care, they brought up us. So, we have a duty. We should love them. We should take care of them. আমাৰ পিতৃ মাতৃয়ে তেওঁলোকৰ বৃদ্ধা অৱস্থাত আমাৰ পৰা কি বিচাৰে, কি লাগে, বা আমি কি দিয়াটো প্ৰয়োজন, আমি এইটো বাৰু কেতিয়াবা ভাবি চাইছোনে? আচলতে বৃদ্ধা অৱস্থাত আমাৰ পিতৃ মাতৃক
কিহৰ প্ৰয়োজন মৰমৰ প্ৰয়োজন আৰু যত্নৰ প্ৰয়োজন কাৰণ তেওঁলোকে বৰ কষ্ট সহকাৰে আমাক তুলি তালি ডাঙৰ দীঘল কৰিছে গতিকে তেওঁলোকক বৃদ্ধা অৱস্থাত আমি কি কৰা উচিত তেওঁলোকক মৰম দিয়া উচিত তেওঁলোকৰ যত্ন লোৱা উচিত আৰু তেওঁলোকে সেইখিনিয়ে বিচাৰে তাতকৈ বেছি একো নিবিচাৰে হে আমাৰ কৰ্তব্য বৃদ্ধা অৱস্থাত আমি আমাৰ মা দেউতাৰ যত্ন লোৱা উচিত তেওঁলোকক মৰম কৰাটো উচিত Now come to the main poem এতিয়া আমি মূল কবিতাটোলৈ আহোঁ Driving from my parents' home to Cochin last Friday morning, I saw my mother beside me. Doors open mouth, her face ashen like that of a corpse, and realized with pain that she was as old as she looked. Now here in this stanza, some important words. Write down the meaning. So these three words, does. Does means sleep lightly. পাতল টোপনি বা সামান্যভাৱে টোপনি মৰা Ashen means pale and grey like ash. অনুজ্জ্বল হেতা পৰি যোৱা বিবৰ্ণ Corpse means dead body, মৃতদেহ Now, one Friday morning, the poet Kamala Das, she was driving from her parents' home to Cochin Airport. Her mother was with her. She was sitting beside her, near her. The poet she noticed her mother was dozing, sleeping. Her mouth was open, and her face looked pale and grey like ash, looked like a dead body. And then the poet, she felt pain in her heart because her mother was as old as she looked. The কবি কমলা দাস এদিন শুক্ৰবাৰে ৰাতিপুৱা গাড়ীৰে মা দেউতাকৰ ঘৰৰ পৰা কোচিন বিমানবন্দৰলৈ গৈছিল আৰু যাওঁতে তেওঁৰ কাষতে তেওঁৰ বৃদ্ধা মাক বহি গৈছিল কবিয়ে তেওঁৰ মাকৰ ফালে চাইছিল কবিয়ে লক্ষ্য কৰিছিল যে তেওঁৰ মাক তেওঁৰ ওচৰত বহি টোপনিয়াই গৈছিল মাকৰ মুখখন মেল খাই আছিল আৰু মাকৰ মুখখন দেখিবলৈ অনুজ্জ্বল বিবৰ্ণ মাকৰ মুখখনৰ কোনো উজ্জ্বলতা নাছিল অনুজ্জ্বল আছিল হেতা পৰি যোৱা যেন দেখিবলৈ মৃতদেহৰ দৰে তেনেকুৱা লাগিছিল আৰু তাৰ পিছত কবিয়ে সেই নিজৰ অন্তৰত হৃদয়ত দুখ অনুভৱ কৰিছিল বেদনা অনুভৱ কৰিছিল কাৰণ বয়সৰ সমানে বয়সৰ লগে লগে মাক কি হৈ পৰিছিল বৃদ্ধ হৈ পৰিছিল
সেই বৃদ্ধা অৱস্থাটো দেখি মাকৰ অৱস্থাটো দেখি কবিৰ মনত দুখ লাগিছিল তেওঁ দুখ অনুভৱ কৰিছিল so she said realize with pain that she was as old as she looked যে তেওঁ অন্তৰত দুখ অনুভৱ কৰিছিল কাৰণ বয়সৰ সমানে বয়সৰ লগে লগে তেওঁৰ মাক কি হৈ আহিছিল তেওঁৰ মাক বৃদ্ধ হৈ আহিছিল বৃদ্ধ হৈ পৰিছিল but soon put that thought away and look out at young trees sprinting the merry children spilling out of their homes but after the airport security check standing a few yards away I looked again at her one pale as a late winter's moon and felt that old familiar ache my childhood's fear but all I said was see you Sunama all I did was smile and smile and smile now two important words here the word sprinting sprinting means short fast run or running or racing fast sprinting মানে বেগাই দৌৰা next spilling means moving out বাহিৰলৈ ওলাই অহা now the poet stopped thinking about her mother put that thought away that thought means the thought of her mother the poet put away the thought of her mother and looked outside and saw the trees were running or racing fast and the children who are in gay and happy moving out of their homes এইবাৰ কবিয়ে মাকৰ চিন্তাটো মনৰ পৰা পৰিহাৰ কৰি তেওঁ বাহিৰলৈ চাইছিল যেন সেই গছবোৰে বেগাই দৌৰিছিল আৰু সেই আনন্দত থকা শিশুবিলাক আনন্দমুখৰ শিশুবিলাক ঘৰৰ বাহিৰলৈ ওলাই অহা তেওঁ দেখিছিল চাইছিল ইয়াত গছবোৰ দৌৰা বুলি কোৱা হৈছে ট্ৰিজ স্প্ৰিণ্টিং গছবোৰে দৌৰা বুলি কোৱা হৈছে কিন্তু গছেতো দৌৰিব নোৱাৰে ট্ৰিজ কেন নট ৰান then why does the poet say tree sprinting গছে যেহেতু দৌৰিবই নোৱাৰে ইয়াত কবিয়ে কিয় গছবোৰে দৌৰা বুলি কৈছে because when we travel by a fast moving vehicle and look outside the standing objects seem to be running or racing fast যেতিয়া আমি গাড়ী মটৰেৰে বা ৰেল গাড়ীৰে আমি যেতিয়া বেগাই যোৱা বা দ্ৰুত গতিত যোৱা গাড়ী মটৰেৰে ভ্ৰমণ কৰোঁ আৰু বাহিৰলৈ চাওঁ যেন দেখিবলৈ কেনেকুৱা লাগে গছবোৰে যেন দৌৰি আহিছে গছবোৰে যেন আমাৰ পিছে পিছে দৌৰি আহিছে দেখিবলৈ তেনেকুৱা লাগে আৰু সেই কাৰণে কবিয়ে গছ-গছনিবোৰে ইয়াত দৌৰা বুলি কোৱা হৈছে তেওঁ গছ-গছনিবোৰে দৌৰি অহা তেওঁ লক্ষ্য কৰিছিল চাইছিল But after the airport security check, standing a few yards away, I looked again at her wan pale as a late winter's moon. Then the poet reached the airport and after the checking of the security, standing a few yards away, yards means a unit of distance. Standing a few yards away, from her mother before she going away again she looked at her colorless pale face and her colorless pale face looked like late winter's moon এইবাৰ কবিয়ে বিমানবন্দৰত উপস্থিত হৈ
সুৰক্ষাকৰ্মীৰ তালাচীৰ পিছত মাকৰ পৰা কিছু আঁতৰত থিয় হৈ পুনৰবাৰ সেই মাকৰ অনুজ্জ্বল বৰণহীন হেতা পৰি যোৱা মুখখনলৈ চাইছিল যেন দেখিবলৈ সেই শীতকালিৰ অনুজ্জ্বল জন্তুৰ দৰে। So here the poet compares her mother's face, her mother's colorless pale face. She compares as a late winter's moon. Why? Because in winter the moon looks hazy, lacking shine and strength. Similarly, the poet's mother also lost the shine and strength and beauty of her youth. So, her colorless face, her pale face is compared to the late winter's moon. ইয়াত কবিয়ে মাকৰ সেই অনুজ্জ্বল হেতা পৰি যোৱা বৰণহীন মুখখনক শীতকালিৰ অনুজ্জ্বল জন্তুৰ লগত তুলনা কৰিছে। কাৰণ যেতিয়া জন্তু কুঁৱলীয়ে আৱৰা হয়, সেই কুঁৱলীয়ে আৱৰা জন্তু দেখাত দুৰ্বল আৰু অনুজ্জ্বল লাগে। সেয়ে সেই অনুজ্জ্বল জন্তুৰ লগত কবিৰ মাকৰ সেই অনুজ্জ্বল হেতা পৰি যোৱা মুখখনো তুলনা কৰিছে। জন্তু শীতকালিৰ জন্তুৰ যেনেদৰে উজ্জ্বলতা নাথাকে, দ্য মুন লেকিং চাইন এণ্ড ষ্ট্ৰেংথ, সেই জন্তুৰ যেনেদৰে কোনো উজ্জ্বলতা নাথাকে, পোহৰ নাথাকে, কুঁৱলী আৱৰাৰ কাৰণে জন্তু দেখাত কিবা দুৰ্বল যেন লাগে। কবিৰ মাকৰ মুখখনৰ সেই একেই অৱস্থা হৈছিল। কাৰণ মাকৰ মুখখনৰ সেই উজ্জ্বলতা, সেই পোহৰ নাছিল। সেয়ে তেওঁ অনুজ্জ্বল মুখখনক সেই অনুজ্জ্বল কুঁৱলী আৱৰা জন্তুৰ লগত তুলনা কৰিছে। So here two important words, when and pale, W-A-N. So when means colorless, বৰণহীন, বিবৰ্ণ. Pale means faded, হেতা পৰি যোৱা, অনুজ্জ্বল. Then, and felt that old familiar ache my childhood's fear. But all I said was, see you soon, Amma. All I did was smile and smile and smile. Then the poet, having seen her mother's pale face, colorless face, faded face, her childhood's fear came to her mind. কবিৰ মাকৰ সেই অনুজ্জ্বল বৰণহীন বা বিবৰ্ণ হেতা পৰি যোৱা মুখখন দেখি কবিৰ মনলৈ সেই শৈশৱৰ ভয়টো পুনৰ আহিছিল। যে ফেমিলিয়াৰ এক মিন্স পেইন, ফেমিলিয়াৰ মিন্স ৱেল নোন, পৰিচিত বা জনা। চাইল্ডহুডছ ফিয়াৰ, তেওঁৰ সেই শৈশৱৰ ভয়। চ' হেভিং চিন হাৰ মাদাৰ্ছ পেল ফেচ, কালাৰলেছ ফেচ, দ্য পয়েট ফেল্ট হাৰ চাইল্ডহুডছ ফিয়াৰ। গতিকে কবিয়ে সেই মাকৰ অনুজ্জ্বল বৰণহীন হেতা পৰি যোৱা মুখখন দেখি তেওঁৰ সেই শৈশৱৰ ভয়টো অনুভৱ কৰিছিল। চ' হোৱাট ইজ দ্য চাইল্ডহুডছ ফিয়াৰ অফ দ্য পয়েট? দ্য চাইল্ডহুড ফিয়াৰ অফ দ্য পয়েটছ is that since her childhood she has experienced the fear that her mother became old and weak, and she is what, approaching to imminent death, and one day she will die, because time and aging spare none. And the poet
she herself has to face the same condition like her mother. So this is her childhood fear. গতিকে কবিয়ে শৈশৱৰ পৰাই এটা ভয় তেওঁৰ মনত এটা ভয় এটা আছিল তেওঁ অনুভৱ কৰিছিল সেই ভয়টো হৈছে যে তেওঁৰ মাক ক্ৰমান্বয়ে কি হৈ আহিছিল বৃদ্ধ হৈ আহিছিল আৰু এইদৰে বৃদ্ধ হৈ তেওঁৰ মৃত্যুৰ ফালে আসন্ন মৃত্যুৰ ফালে অগ্ৰসৰ হৈছিল আৰু কবিও কি হ'ব তেওঁৰো সেই মাকৰ দৰে সেই একেই অৱস্থা হ'ব তেওঁ বৃদ্ধা হ'ব আৰু তেওঁ কি হ'ব এদিন তেওঁৰো সেই মাকৰ দৰে তেওঁৰো এদিন মৃত্যু হ'ব কাৰণ সময় আৰু বয়সে কাকো ৰেহাই নিদিয়ে গতিকে এইটো হৈছে কবিৰ শৈশৱৰ ভয় চাইল্ডহুড ফিয়াৰ Then the poet, she said nothing to her mother, just she said, see you soon, Amma. So Amma means mother. And all I did was smile and smile and smile. Then the poet, she said to her mother before going away, Ma, see you soon again. Meet you again. And she said nothing. And looking at her face, looking at her mother, the poet, she only smiled and smiled and smiled. ইয়াৰ পিছত কবিয়ে তেওঁ আঁতৰি যোৱাৰ আগত মাকক মাথো কৈছিল মা তোমাক আকৌ লগ পাম তোমাক শীঘ্ৰে লগ পাম এই বুলি কৈ কবিয়ে মাকৰ মুখৰ ফালে চাই কেৱল হাঁহিছিল হাঁহিছিল আৰু হাঁহিছিল So this is the poem. So My Mother at 66, it is a very beautiful, very easy, a simple poem. So I think you have understood it. গতিকে এই কবিতাটো আমি দেখিলোঁ বৰ সহজ কবিতা এটা একেবাৰে সাধাৰণ কবিতা এটা কবিৰ মাকক নিজৰ মাকক বৃদ্ধা অৱস্থাত দেখি তেওঁৰ মনলৈ কি চিন্তা আহিছিল কেনেকুৱা অনুভৱ হৈছিল সেইখিনি কবিয়ে এই কবিতাটোত প্ৰকাশ কৰিছিল ধন্যবাদ